ৰকিবুল হুছেইন ডাঙৰীয়া গঁড়টো দেখিলে কি ভূমিকা লয় মই নাজানো, বা তেওঁ মুখ্যমন্ত্ৰীয়ে হৈ যাব খোজে দেখোন ভূপেন বৰা। আমি যদি জিকিম কোন হাৰিব আমাৰ কি মতলব আছে? অলপ বয়স হ'লে প্ৰকৃতি লৰিব বুলি ভবা নাছিলোঁ, তেওঁ আনক হাঁহিছিলে এতিয়া তেওঁৰে লৰিছে দেখোন, এতিয়া নাজানো আৰু প্ৰকৃতিটো লৰিছে, তেওঁ কেনেকুৱা লৰিছে সেইটো তেওঁহে জানে আৰু দেই। এইটো বদৰুদ্দিন আজমল ডাঙৰীয়া সংযত হোৱা ভাল, সকলো বুথ কমিটিৰ সহযোগিতা আছে, শক্তি কেন্দ্ৰ আছে, অসম গণ পৰিষদৰ নেতা আছে, ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি আছে আৰু স্বয়ং বিধায়ক ডাঙৰীয়া লগতে ঘূৰিছে। বিধায়ক ডাঙৰীয়া এই অঞ্চলটোৰ যথেষ্টখিনি কামো কৰিছে আপোনালোকে জানে। যিটো গোস্বামী ডাঙৰীয়াৰ এটা পপুলাৰিটিও আছে, সেই পপুলাৰিটিটো জনসাধাৰণৰ কাম কৰাৰ কাৰণে পাইছে আৰু মই সেই পপুলাৰিটি অকণ ব্যৱহাৰ কৰি মানুহৰ মাজতো গৈছোঁ। ভাল লগা এটা মুহূৰ্ত, ৰাতিপুৱাই মানুহখিনি অহাটো নিশ্চিতভাৱে ভাল লাগিব। আমি বেলেগৰ কথা নাজানো, আমাক দেখিবলৈ পাইছে নাই সেইযোৰ কওক, আমাকো বহুত ঠাইত দেখিবলৈ পোৱা নাই, সেইটো সময়ত ক'ব। আজি কালি নমিনেশ্যন দিছোঁ, উইথড্ৰ পৰহি নমিনেশ্যন দি কালি উইথড্ৰ হৈছে আৰু সময় আছে, আমি চাই লওঁ। জয়টো নিশ্চিত থাকিবই, তেওঁলোকে গড় খৰ্গটো নিলেই মাংসও খালে যেন পাইছোঁ, সেইটো মানে সেই মুহূৰ্তত যিটো অৱস্থা হৈছিল, ইমানখিনি গড় হত্যা হ'ল আৰু আমাৰ চৰকাৰৰ দিনত, দুইখন চৰকাৰৰ দিনত কিমান নিয়ন্ত্ৰণ হৈছে আপোনালোকে মন কৰিছে নাই? ৰকিবুল হুছেইন ডাঙৰীয়া গড়টো দেখিলে কি ভূমিকা লয় মই নাজানো, তেওঁকতো ক'লে তেওঁ বেলেগ ধৰণে ভাবিব, কিন্তু তেওঁৰ ৰেছপনচিবিলিটি সময়ত ল'ব নোৱাৰিলে আৰু ইৰেছপনচিবল কাম কৰিলে য'ত মানুহখিনি কৰি ৰকিবুল হুছেইন ডাঙৰ ইয়াৰ কাৰণে মই ভাবোঁ তেওঁ ক্ষমা মানে তেওঁ ক্ষমা অযোগ্য হৈ থাকিব। সেইজনৰ কথা পাহৰিব লাগে, ৰকিবুল হুছেইনো এটা গন কেছ, ৰকিবুল হুছেইনক লৈ বেছি আলোচনা কৰি থাকি লাভ নাই, সেইটো মই নাজানিম। সেইটো তেওঁ আধুনিকতা আমি জিকিম, ভাৰতত অসম গণ পৰিষদ ভাৰতীয় জনতা পাৰ্টিৰ কেণ্ডিডেটে জিকিব, আপোনাৰ আমি যদি জিকিম কোন হাৰিব আমাৰ কি মতলব আছে? অলপ বয়স হ'লে প্ৰকৃতি লৰিব বুলি ভবা নাছিলোঁ, তেওঁ আনক হাঁহিছিলে এতিয়া তেওঁৰে লৰিছে দেখোন, এতিয়া নাজানো আৰু প্ৰকৃতিটো লৰিছে, তেওঁ কেনেকুৱা লৰিছে সেইটো তেওঁহে জানে আৰু দেই। এইটো বদৰুদ্দিন আজমল ডাঙৰীয়া সংযত হোৱা ভাল, ইমান মেছেজটো বেয়া যায়তো, এজন নেতাই যেতিয়া ক'ব অন্য মানুহবিলাকেও এই কথা ভাবিব নাই, এজন ৰেছপনচিবল মানুহে ৰেছপনচিবল কথা ক'ব লাগে, ইমান এনেকুৱা তৰল কথা কৈ দিব নালাগে, সমাজত প্ৰভাৱিত কৰে আৰু তেওঁলোকৰ কথাটো বেয়া কামতে প্ৰভাৱ পেলায়, এইটো তেওঁলোকে যিমান বেয়া এই পানী ছটিওৱাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ বেয়া কামতে আজমল ডাঙৰীয়া প্ৰভাৱিত কৰিছে। ইণ্ডিয়াটো ইণ্ডিয়া গঠনৰ দিনাই থান মান হৈছে, গঠনেই হ'ব নালাগিছিলে, কেলৈ গঠন কৰিলে মই নাজানো, এই পেট্ৰল আৰু জুই একেলগেতো নহয়, সেইটো তেওঁলোকৰতো চবৰে ক্ষমতাৰ খক আছে, তেওঁলোকৰ ক্ষমতাৰ খক আছে, তেওঁলোকে ক্ষমতাক লৈ ব্যস্ত, প্ৰত্যেকগৰাকীয়ে নিজে প্ৰধানমন্ত্ৰী হ'ব খোজে, নিজে তেওঁলোকৰ দলৰ চৰকাৰ কেনেকৈ সম্ভৱ হ'ব, তেওঁলোকৰ শৃংখলাবদ্ধতা নাই আৰু সেইটোক লৈ যদি ভাৰতীয় মানুহ আৰু আপোনালোকৰ মেডিয়াও কিমান ব্যস্ত আছিলে ইণ্ডি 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 ইণ্ডি, গতিকে আল্টিমেট পইণ্ট হৈছে যে ইয়াৰ কাৰণে শৃংখলাবদ্ধতা লাগে, দায়বদ্ধতা লাগে, নেতা হোৱাৰ মানসিকতাতে নেতা বনোৱাই দেশখন শাসন কৰা মানসিকতা তেওঁলোকৰতো এজনো নাই, তেওঁলোকে কি কাৰণে বনাইছিলে এই কথা মই নাজানো। মুখ্যমন্ত্ৰীগৰাকী যি কথা কৈছে সেয়া ফলিয়াইছে, সেইটো হ'লে ভাল হ'ল, নিশ্চয় ভাল হ'ব, মুখ্যমন্ত্ৰীয়ে কণ্ট্ৰল হ'ব অন্ততঃ আমাৰ বিধায়ক হৈ থাকিলে, ইয়াতে ইমান কয় বা তেওঁ মুখ্যমন্ত্ৰীয়ে বহি যাব খোজে দেখোন ভূপেন বৰা, শপত ৰাজভৱনত হয়নে ক'ত হয় মই নাজানো, নাই হিচাপতকৈ বেছি ক'ব নাপায়, তেওঁলোকো ক'ব নালাগে আমিও ক'ব নালাগে, তেওঁলোকৰ চৰ্চা তেওঁলোকে থাকক, তেওঁলোকৰ চৰ্চাৰ কাৰণে আমি ইয়াত অহা নাই, আমি ইয়াত জিকিব লাগে, আমাৰ মানুহৰ লগত আমি কথা পাতিব লাগে, যিটো গোস্বামী ডাঙৰীয়া যিটো পৰিশ্ৰম কৰিছে সেইটো মানুহৰ স্বীকৃতিও দিব লাগিব আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগে, এয়ে আমাৰ লক্ষ্য, এই বাকীবিলাকৰ কথা বাদ দিয়ক।